হাই গাইজ, স্বাগতম জানাইছো মোৰ ইউটিউব চেনেললৈ। আজি আহিছে জুবিনদা বৰপেটা টাউনত। তো আমি চাবা যাই আছো, আপোনালোকেও চাব। আজি ধামাকা ভিডিঅ' হ'ব, আজি পুৰা মানে এনজয় কৰিম আৰু। তো আপোনালোকে এনজয় কৰিব, মোৰ লগত চাব। তো জয় জুবিনদা, আমি এতিয়া যাওঁ জুবিনদা চাবা। তো আজি পুৰা এনজয় হ'ব, ধামাকা লগৰকেইটাৰ লগত যাই আছো। চাই যাব আপোনালোকে জুবিনদাক দেখুৱাম, আমি ভিডিঅ'তে চাব পুৰা। আজি পুৰা ফালি ফালি ডেন্স কৰিম। তো ফাইনেলি আমি গাড়ীখন থলোঁ, মানে লগৰ ছোৱালী এজনী তাতে। তো আমি বৰ্তমান খোজকাঢ়ি যাই আছোঁ গাড়ী থোৱা জেগাৰ পৰা। তো অলপ পাছত যাইবা, এই বৰষুণ আহি আছে, বতৰটো অলপ মানে হেৰি হৈ আছে। তো বৰষুণ দিলেও আজি চামে চাহটো, অ কহাই যাবা আন্ধাৰ আন্ধাৰ কহাই যাবা। তো জুবিনদাক চাবা আহিছে চবেই, বহুত ভিৰ, এই মানুহ এইবিলাক, গাড়ী মটৰে বেছি হৈছে আজি। তো আমি যাম একদম আগক লগি, যিমান দেখো পাৰো দেখো। এই গাড়ী মটৰ বহুত দেই পুৰা, একদম মানে বুজাই থাকো ভিডিঅ'টো একদম। তো বৰ্তমান আহি পালোঁ মিউনিচিপালিটি ফিল্ড, জুবিনদাক চাবা। তো অলপ দেৰিকৈ জুবিনদা আহিব, বুজাই থাকো আপোনালোকক। জুবিনদাক দেখুৱাওক, জুবিনদা গম পোৱা নাই একলগে। তাৰপিছত জুবিনদা উঠিলে আমাৰ বম পাৰ্টি হ'ব। কি পাৰ্টি কৰে, কি পাৰ্টি নকৰো, আমি পাৰ্টি নকৰোঁ। আমি জুবিনদাক চাবা আহিছোঁ, আজি ফুল এনজয় কৰিম। তো চাই থাকিব ভিডিঅ'টো, আমি যাই আছোঁ। তো জয় জুবিনদা। জুবিনদাক মই আগতে দেখা পোৱা নাছিলোঁ। Yeah.
মাই